নিশ্চয়কৈ বহু প্ৰত্যাশিত মৰিগাঁও যি চিকিৎসা মহাবিদ্যালয় মৰিগাঁও প্ৰস্তাৱিত চিকিৎসা মহাবিদ্যালয়ৰ আজি আধাৰশিলা স্থাপন কৰিছে মৰিগাঁও বগৰাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে অসম মন্ত্ৰীসভাৰ বহুকেইজন মন্ত্ৰী আহি ইয়াতে উপস্থিত হৈছে। খন্তেক সময়ৰ পিছতেই মুখ্যমন্ত্ৰী আহি ইয়াত উপস্থিত হ'ব। মই মোৰ কেমেৰা সতীৰ্থক দেখাবলৈ মই অনুৰোধ জনাইছোঁ। ইয়াৰ লোকে লোকাৰণ্য হৈ পৰিছে। বৰ্তমান এই মৰিগাঁও বঘৰাৰ যি প্ৰস্তাৱিত যি চিকিৎসা মহাবিদ্যালয় এই চিকিৎসা মহাবিদ্যালয়স্থলীত আহি লোকে লোকাৰণ্য হৈ পৰিছে। প্ৰায় 30,000ৰো অধিক প্ৰায় লোক আহি ইয়াতে উপস্থিত হৈছে। বিভিন্ন ধৰণে এনেধৰণে ৰাইজে আহি উপস্থিত হৈছে, বিভিন্ন দল সংগঠন আহি উপস্থিত হৈছেহি আজি এই চিকিৎসা মহাবিদ্যালয়ৰ যি আধাৰশিলা স্থাপন কাৰ্যসূচীত। মই মোৰ কেমেৰা সতীৰ্থক মই কিছু এখন দৃশ্যাৱলী দেখাবলৈ অনুৰোধ জনাইছোঁ। তাৰ লগে লগে মই আৰু এটা দৃশ্যাৱলী দেখাইছোঁ, যিহেতু ইয়াতে স্বাস্থ্যমন্ত্ৰী আহি উপস্থিত হৈছে। আমি স্বাস্থ্যমন্ত্ৰীৰ লগত কিছু কথা পাতিবলৈ আমি চেষ্টা কৰিম যদি সম্ভৱ হয়। আমি কিছু দল সংগঠন আছে, আমি দল সংগঠনৰ নেতৃত্বৰ পৰা আমি কিছু কথা জানিবলৈ চেষ্টা কৰিম। উপস্থিত আছে কিছু দল সংগঠনৰ ব্যক্তি উপস্থিত আছে, আমি তেখেতসকলৰ পৰা জানিব বিচাৰিম কেনেকুৱা আজি যিহেতু মৰিগাঁৱত বহু প্ৰত্যাশাৰ এখন চিকিৎসা মহাবিদ্যালয় আজি আধাৰশিলা স্থাপন কৰিব অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কেনেধৰণৰ হয়। আমি সদৌ মৰিগাঁও জিলাৰ খোজাভাঙি ছাত্ৰ সন্থাই আজিৰ এই ঐতিহাসিক দিনটোৰ কাৰণে আমি মানে অধীৰ আগ্ৰহে বাট চাই আছিলোঁ। আমাৰ সমষ্টিৰ সন্মানীয় বিধায়ক মহোদয়ৰ প্ৰচেষ্টাত, আমাৰ অসমৰ জনপ্ৰিয় কৰ্মৰক্ষ মুখ্যমন্ত্ৰী চৰ্দাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰচেষ্টাৰ ফলত আজি আমি মৰিগাঁওবাসীয়ে দীৰ্ঘদিনৰ এটা সমস্যা আমি সমাধান হোৱাৰ দিশত ধাৱমান হৈছোঁ। আৰু আজি এই ঐতিহাসিক খণ্ডটোত আমি সঁচাকৈ অসম চৰকাৰৰ এই পদক্ষেপক মৰিগাঁও জিলা আগ্ৰাসী আমি অন্তৰৰ পৰা আমি কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকে জানে মৰিগাঁও জিলাখনৰ স্বাস্থ্যখণ্ডৰ ক্ষেত্ৰত বিগত সময়ছোৱাত বিভিন্ন সময়ত বিভিন্ন ধৰণৰ আমি হাৰাশাস্তিৰ সন্মুখীন হ'বলগীয়া হৈ আহিছোঁ। গুৱাহাটীলৈ দৌৰিব লাগে আমি যিকোনো এটা কামৰ ক্ষেত্ৰত, স্বাস্থ্যখণ্ডৰ উন্নতিৰ ক্ষেত্ৰত। আমাৰ ইয়াতে যিহেতু এনেকুৱা এটা প্ৰচেষ্টা, বৃহৎ প্ৰচেষ্টা মানে হ'বলৈ গৈছে, গতিকে তাৰ কাৰণে আমি অসম চৰকাৰক, বিশেষকৈ আমাৰ মুখ্যমন্ত্ৰী মহোদয়, আমাৰ শ্ৰদ্ধাৰ বিধায়ক ৰমাকান্ত দেউৰী ডাঙৰীয়া আৰু আমাৰ জাগীৰ সমষ্টিৰ সন্মানীয় আমাৰ মন্ত্ৰী, অসম চৰকাৰ মন্ত্ৰী মহোদয়ৰ প্ৰচেষ্টাক আমি পুনৰবাৰ অন্তৰে আমি স্বাগতম জনাইছোঁ। আৰু আমাৰ এই মৰিগাঁওবাসীৰ দীৰ্ঘদিনীয়া সমস্যাবিলাক আজিৰ এই দিনটোতেই মানে অৱসান ঘটক বুলি আমি মনে প্ৰাণে কামনা কৰিছোঁ। এইমাত্ৰ আমি গম পাইছোঁ প্ৰায় 3 বছৰ তেওঁলোকৰ যি পটকলম যি সময় বান্ধি দিছিলে, 2.5 বছৰৰ ভিতৰতে এই চিকিৎসা মহাবিদ্যালয়খন নিৰ্মাণৰ কাম সম্পূৰ্ণ হ'ব বুলি চিকিৎসা স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে জানিবলৈ দিছে। কি ক'ব এইখন? হয়, এইটো খুবেই ভাল খবৰ আমাৰ কাৰণে আচলতে। আৰু আমি আশাবাদী এনেকুৱা জনকল্যাণমূলক কাম যিগৰাকী মুখ্যমন্ত্ৰী প্ৰচেষ্টাত হৈ আছে, তেখেতে আচলতে প্ৰতিশ্ৰুতি যেনেকৈ দিছে কৰ্মৰ ক্ষেত্ৰত ঠিক তেনেকৈ পালন কৰিছে। আৰু আমি এটা কথা খুব সুখী হৈ আছোঁ, আমাৰ যিখন জাগীৰোডৰ কপিলী দলং সেইখনো আজি আধাৰশিলা হ'ব। সেই কামটো আমি খুবেই ইমাৰ্জেঞ্চি বুলি ভাবোঁ, কাৰণ কেতিয়া কোনো মুহূৰ্তত দুৰ্ঘটনা হৈ যায় কোনো ক'ব নোৱাৰে, গতিকে তাৰো কামটো আজি হ'ব। গতিকে প্ৰতিশ্ৰুতি যেনেকৈ দিছে তেনেকৈ খুব কম সময়ৰ ভিতৰত মই ভাবোঁ প্ৰতিশ্ৰুতি দিয়া সময়তকৈ আগত হ'লে আমি খুবেই সুখী হ'ম, সকলো সুখী হ'ব। হয়, মোৰ কেমেৰা সতীৰ্থক মই দেখাবলৈ অনুৰোধ জনাইছোঁ। বৰ্তমান এনেধৰণে যি মৰিগাঁও যি প্ৰস্তাৱিত চিকিৎসা মহাবিদ্যালয়ৰ ভূমিপূজন যি পৰ্ব, ভূমিপূজন পৰ্বৰ কাৰণে ইতিমধ্যে প্ৰায় প্ৰস্তুতি সম্পূৰ্ণ হোৱা বুলি আমি গম পাইছোঁ। এনেধৰণে এই ভূমিপূজন পৰ্বৰ কাৰণে আগবাঢ়ি আছে। খন্তেক সময়ৰ পিছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি উপস্থিত হ'ব আৰু উপস্থিত হৈ এই ভূমিপূজন পৰ্বত তেখেতে অংশগ্ৰহণ কৰিব। মোৰ কেমেৰা সতীৰ্থক সমগ্ৰ দৃশ্যাৱলী মই জনাত দেখাবলৈ মই অনুৰোধ জনাইছোঁ। এয়া প্ৰস্তাৱিত মৰিগাঁও চিকিৎসা মহাবিদ্যালয়ৰ যি ভূমিপূজন প্ৰক্ৰিয়া, ইতিমধ্যে এয়া প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে। খন্তেক সময়ৰ পিছতেই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি ইয়াত উপস্থিত হ'ব আৰু উপস্থিত হৈ বাকী যি ইয়াৰ মাংগলিক যি কাৰ্য আছে, মাংগলিক কাৰ্য সমাপন কৰিব বুলি আমি ইতিমধ্যে গম পাইছোঁ। এয়া মোৰ কেমেৰা সতীৰ্থই সমগ্ৰ দৃশ্যাৱলী দেখাই আছে। আমি কিছু স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত আহি উপস্থিত হৈছে, আমি তেখেতৰ পৰা কিছু মন্তব্য জানিবলৈ চেষ্টা কৰিম। আমি এয়া তেখেতৰ ওচৰলৈ গৈছোঁ, তেখেতে কি মন্তব্য প্ৰদান কৰে আমি তেখেতৰ ওচৰলৈ এয়া জানিবলৈ চেষ্টা কৰিছোঁ। বিশেষ কিছু কাৰ্যসূচীলৈ মৰিগাঁও জিলাৰ কাৰণে আজি এটা জিলা হিচাপে মানে প্ৰতিষ্ঠা হোৱাৰ পিছত আজি এটা ঐতিহাসিক দিন মৰিগাঁও জিলাৰ ইতিহাসত এইটো লিখা থাকিব যে আজি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই মৰিগাঁও জিলাবাসীৰ কাৰণে প্ৰায় 1,000 কোটি টকাৰ এক আঁচনি, কেইবাটাও আঁচনি আগবঢ়াব। তাৰ ভিতৰতে বৃহৎ আঁচনিটোৱে হৈছে মৰিগাঁও চিকিৎসা মহাবিদ্যালয়। আৰু চিকিৎসা মহাবিদ্যালয় আপোনালোকে প্ৰত্যক্ষ কৰিছে যে ইতিমধ্যে ইয়াত কণ্ট্ৰেক্টৰ আহি আনুষংগিক কাম আৰম্ভ কৰিছে আৰু অধিক ক্ষিপ্ৰতাৰে এই কলেজ নিৰ্মাণ হ'ব। আৰু আমি 3 বছৰ সময় কণ্ট্ৰেক্টৰক দিছোঁ, যদিও আমি 2.5 বছৰৰ ভিতৰতে এইখন নিৰ্মাণ কৰি উলিয়াবলৈ
চেষ্টা কৰিম।